বন্ধু বান্ধৱীসকল আজি এইটো ভিডিঅ'ৰ যোগেদি আপোনালোকৰ পৰা কমেণ্টৰ যোগেদি কিছু তথ্য সংগ্ৰহ কৰিব বিচাৰিছোঁ আপোনালোকে ইতিমধ্যেই গম পাইছে যে নতুনকৈ যিসকলৰ কাৰণে পৰ্টেল খুলি দিছিল এল বি আৰু ইউ বি ৰ ক্ষেত্ৰত তেওঁলোকৰ কাৰণেও আজি লাষ্ট ডেট হৈ যাব গতিকে যিসকল নতুনকৈ প্ৰাৰ্থী সংযোজন হৈছে তেখেতলোকে আপোনালোকৰ নম্বৰসমূহ কমেণ্টত জনাব আপোনালোকৰ এল বি হ'লে এল বি ৰ নম্বৰ জনাব কেটিগুৰি জনাব আৰু আপাৰ প্ৰাইমেৰীৰ ক্ষেত্ৰত আপোনালোকে নম্বৰ জনাব আৰু প্ৰথমবাৰৰ কাৰণে যিসকলৰ ভিডিঅ' চাইছে তেওঁলোকক আপোনালোকৰ নম্বৰ জনাব অতি শীঘ্ৰে আপোনালোকলৈ জিলাভিত্তিক কাট অফৰ ভিডিঅ' লৈ আহিবলৈ চেষ্টা কৰিম ইতিমধ্যে যিসকলে কমেণ্ট কৰিছে তেওঁলোকে পুনৰবাৰ কমেণ্ট কৰাৰ প্ৰয়োজন নাই যিহেতু নতুনকৈ বহু প্ৰাৰ্থী সংযোজিত হৈছে সেইকাৰণে পুনৰ এই সমীক্ষাটো আপোনালোকলৈ আগবঢ়াই দিছোঁ আৰু এই সময়ত এটা কথা খুব এটা বিষয় খুব চৰ্চাত আছে যে নতুন চিট এটৰ প্ৰসংগ যিহেতু আপোনালোকে জানে চি টেটৰ এনচাৰ কি ৰিলিজ হ'ল গতিকে বহুতেই টেট দিছিলে চি টেটত তেওঁলোকৰ নম্বৰ বহুতৰ বাঢ়িছে বহুতৰ কমিছে আৰু বহুতেই খুব দুঃচিন্তাত ভুগিছে যে নতুন চিট এটে সুযোগ পাব নেকি যিসকলে নম্বৰ বাঢ়িছে বা নতুনকৈ পাছ কৰিছে তেওঁলোকে ভাবিছে যে তেওঁলোকক সুযোগ দিয়া উচিত আৰু যিসকলে চিট এট দিয়া নাছিল তেওঁলোকে ভাবিছে যে তেওঁলোকক সুযোগ দিয়া উচিত নহয় গতিকে আমি এই ক্ষেত্ৰত নিৰপেক্ষভাৱে সুযোগ দিব লাগে বুলিও নকওঁ বা দিব নালাগে বুলিও নকওঁ গতিকে সময়ত এই সকলোখিনি কথা ডিপাৰ্টমেণ্টৰ পৰা আমি গম পাম এসপ্তাহমান আপোনালোকে ধৈৰ্য ধৰক আমি নিৰপেক্ষভাৱে সকলোৰে লগতে আছোঁ গতিকে আজি ভিডিঅ'টোৰ যোগেদি মূলতঃ আপোনালোকে আপোনালোকৰ টেটৰ নম্বৰ জনাব এল পি আৰু ইউ পি আৰু কেটেগৰী ৱাইজ জনাব এসপ্তাহমানৰ ভিতৰতে আমি সকলো পৰিস্থিতি চাই আপোনালোকলৈ জিলাভিত্তিক কাৰ্ট অফৰ ভিডিঅ' আনিবলৈ চেষ্টা কৰিম আৰু অনলাইন কৰোঁতে আপোনালোকৰ কিবা অসুবিধা হ'ল নেকি কিবা ভুল হ'ল নেকি বা ডকুমেণ্ট ভেৰিফিকেশ্যনক লৈ আপোনালোকৰ কিবা প্ৰশ্ন আছে নেকি সেইখিনি আপোনালোকে কমেণ্টত জনাব আমি যিমান পাৰোঁ আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম গতিকে আজি মূলতঃ এই বিষয়টো লৈ আপোনালোকলৈ ভিডিঅ'টো আগবঢ়াই দিলোঁ প্ৰথমবাৰ কাৰণে ভিডিঅ'টো চাই চাই যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব আজিলৈ আহোঁ ধন্যবাদ